তো গাইজ, গুৱাহাটীৰ পৰা আহিয়ে নেক্সট মই বসন্তীৰ লগত গৈ আছো সৰ্থেবাৰী, আৰু বসন্তক দি দিছো বসন্তৰ মালিকক। এতিয়া মই বসন্তীৰ লগত যাই আছো আৰু এজন মানুহক চাওকচোন আপোনালোকে, মানে টেনচন মোৰো আছে, ডিপ্ৰেশ্যনত ময়ো থাকো, আপুনিও থাকে, কিন্তু এই মানুহজন অলপ বেলেগ। দিয়ক কৈ আছো, দিয়ক চাওক। তো গাইজ, এই মানুহজনৰ মানে হৈছে কি, মানে জীৱনটোত মানে কথাটো মিলে নাই, আমাৰতো এটা টেনচন, দুটা টেনচন, এটা টেনচন গেলি এটা ভাল হয়, এটা টেনচন গেলি এটা ভাল হয়, সেনেকৈ হয়। কিন্তু এই মানুহটোৰ মানে ঘৰতে ফালে দি আগ্ৰী ধৰিছে, মানে টেনচন নাহানে, পঢ়াৰ টাইমত ভালকৈ পঢ়বা নালাগ, চাকৰি লোৱাৰ টাইমত চাকৰি ল'ব নালাগ, তাৰপিছত বিয়া পাতলাক কিবাকে, কিন্তু সংসাৰখন ভালকৈ কৰিব নোৱাৰে, ল'ৰা ছোৱালীক বস্তু আনি দিব নোৱাৰে, একো মানে নোৱাৰে, তিনিৰ লগত সুখৰ মানে সংসাৰ কৰিব পৰা নাই। চ' লাষ্ট পদক্ষেপটো তেখেতে এইটো লৈছে, খাইছে য'তে পাইছে ত'তে পচছে। চাওক, টেনচন, টেনচন আৰু ফ্ৰী দুটা বস্তু থাকে। এই দুটা বস্তুৰ যদি আপুনি টেনচনটো নাপায়, যদি আপোনাৰ গাঁৱত, আপোনাৰ জীৱনত, আপোনাৰ লাইফটোত যদি টেনচনে নাহে, আপুনি ফ্ৰী যি আছে সেই মেছেজটো কেনেকৈ কৰিব, আপুনি কেনেকৈ কৰিব? আপুনি টেনচন পাইছে, টেনচনত দুখ পাইছে, হা, তাৰপিছত ফ্ৰী পাইছে, ফ্ৰীত সুখ পাইছে, তেতিয়াহে আপুনি বস্তুটো গম পাইছে। তো সেইটো কাৰণে টেনচন, দুখ, সুখ চব থাকিব, সেই বোলে যি এনেহেন পদক্ষেপ এটা ল'ব, মদ খাই কিনে বাগৰি যাব। আচ্ছা চাওক, মই এষাৰ কথা কৈ আছোঁ, আৰু এই এষাৰ কথা মই বিয়া কৰা পুৰুষবিলাকক কৈ আছোঁ, বিয়া কৰোৱা মৰদ মানুহক কৈ আছোঁ, মই এই কথাষাৰ আপোনালোকক কৈ আছোঁ। মানে এনেকুৱা হৈছে কি, আপুনি বিয়া কৰাইছে, আপোনাৰ পত্নীক আপুনি বহুত বেছি মৰম কৰে, আপোনাৰ পত্নীক আপুনি বহুত ভাল পায়, তাৰপিছতো আপোনাৰ পত্নী বেলেগৰ লগত অবৈধ সম্পৰ্কত আছে, আৰু সেই কথাষাৰ আপুনি গম পাইছে। আচ্ছা, মই এইটো কথা, বিয়া কৰাৰ কথা মই এইটো কাৰণতে কৈ আছোঁ যে এনেকুৱাকৈ মদ খাই কিনে বাগৰি থকা মানুহ বিশেষকৈ বিয়া কৰোৱা মানুহকে দেখা যায়। সৰু ল'ৰা ছোৱালীটো 18 মাইনাছটো দেখা নাযায়, 18+ এজন দুজন থাকিব পাৰে, পাগল প্ৰেমিক থাকিব পাৰে, বাট বেছিভাগটো বিয়া কৰোৱা মানুহে দেখা যায়। সেইবাবে মই বিয়া কৰা মানুহৰ কথা কৈ আছোঁ। আৰু আপুনি তেনেকুৱা পৰিস্থিতিত কি কৰিব? আপুনি অভিয়াছলি বেছিভাগেতো 90%ে মদ খাই কিনে, টেনচনত মদ খাই কিনে বাগৰি থাকিব এনেকৈ। কিন্তু কিয়? চাওক গাইজ, মই আপোনালোকক এটা টেনচনৰ পৰা বচাৰ কাৰণে এটা চলিউশ্যন দিওঁ। এই চলিউশ্যনটো মানে মই যিটো কথা ক'ম আপোনালোকক, এই কামটো কৰি মইতো টেনচনৰ পৰা ফ্ৰী হ'ব পাৰোঁ, কিন্তু আপোনালোকে পাৰে নে নোৱাৰে সেইটো মই ক'ব নোৱাৰিম, কিন্তু আপোনালোকে ট্ৰাই কৰি চাব পাৰে। আপুনি এটা কাম কৰিব, যে বহুত বেছি যেতিয়া টেনচন হয় তেতিয়া আপুনি অকলশৰীয়া জাগা এটাত যাব, অকলশৰীয়া ঠাই এটাত গৈ কিনে আপুনি অকলে যাব, অকলে গৈ কিনে তাত বহিব, বহি কিনে আপুনি যিবিলাক আপোনাৰ টেনচন সেইবিলাক আপুনি মনত কৰিব, আৰু মনত কৰি কিনে নিজে নিজে আপুনি কান্দি দিব, কান্দি কিনে আপোনাৰ যিমান মানে আছে আৰু ফেকৰি ফেকৰি কান্দিব, চকুত পানী পূৰা উলিয়াই দিব একদম, তাৰপিছত মুচব চকুৰ পানীখিনি, থিয় হ'ব, এটা মিচিককৈ হাঁহি এটা মাৰি দিব, তাৰপিছত আপুনি এটা পজিটিভ ভাইব লৈ কিনে ঘৰক গুচি আহিব। যে এটা ডাইলগ কওঁ মই, জিনিয়াছ ফিল্মখনৰ ডাইলগ, এই ডাইলগটো আপুনি মনত কৰিব পাৰে, কিয় থাকিব ডাইলগ, হা হা হা, মনত পৰিছে, ডাইলগটো মই কৈ দিওঁ, আরে ইতনি সি তো লাইফ হ্যাঁ ক্যা হ্যাঁ ইতনি সি তো লাইফ হ্যাঁ ক্যা হ্যাঁ মানে চাওক, আপনি আপনি লই আহি 70 বয়সের এটা আপনি জীবন লই আহিছে, 70 বয়সের আপনি জীবন এটা লই আছে, আর এই জীবনটা আপনি কেতিয়া আউট হয়? বিরাট কোহলি তো কেতিয়াও অল ওভার খেলিব নোৱাৰে ন, আউটতো হয় কেতিয়াবা, বা এম এস ধোনিও নোৱাৰে, আউটতো হবই, তো তেনেকৈ আপনিও তো মরি যাব পাৰে ন, আপনি তো 20 বছরতে এতিয়াও এক্সিডেন্ট হতা হয়ে মরি যাব পাৰে। তো মরি গেলে কি হব, কি হব? তো ইমান টেনশন লই ইমান মাথা নষ্ট করে কি লাভ আছে, কি লাভ আছে? ফ্রি থাকক, এনজয় করক, আর বি পজিটিভ, সব কথা পজিটিভ ভাবক, আর লাইফটোর মজাটো লই যাক। গাইজ, আর বেশি দূর নাই, আমার ঘরের পর মোটামুটি মই যোগলি যাম, মানে সর্থেবাড়ির বাইদুর ঘর, বাইদু ভিন্দ থাকে, আমার ডাঙর বাইদুটো ইয়াতে বিয়া দিছো, তো তাকেলি যাম, তাকেলি আমার ঘরের পর পুরো 30 কিলোমিটার হয়, 30 কিলোমিটার হয়, তো আর বড় বেশি 5 কিলোমিটার আছে, 25 কিলোমিটার মানে মোটামুটি আহে গেলো, এই 5 কিলোমিটার তো গেলি হল বল, ফাইনালি আহি গেলো, হও গিয়ে কি কি আহ আবি না আ মামা
কি চিনি নাই দাড়ি কাটাই ইটা চিনি পিছা হাইভার হচ্ছা মই হব পড়িল এ গাই চাও এইটো মইয়ে মইয়ে দিছিলো এক ইয়াই চকু দুটা কক খেদ হৈছা চকু দুটা নাই অ পানবাৰী গেছি So, the baby.